নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পম্পীয়ে মোৰ অন্য এটা মিনি ব্লগলৈ সকলোকে স্বাগতম জনালোঁ। এয়া কাপোৰ অলপ ধুই মেলি দিলোঁ। এই ছাগলী পোৱালিকেইটাক ৰছী পিন্ধাই লৈ চাওক, ৰছী পিন্ধাই অলপ কোচতো ল'লোঁ। কাহ আৰু পানী লগাই থকাৰ বাবে এয়া পচতীয়া পাত, তুলসী পাত আৰু আদা আৰু গুটি জালুক দি পানী এগিলাচ দি দিলোঁ আৰু এনেদৰে পাতি দিলোঁ। তাৰপিছত পানীগিলাচ আধা গিলাচ হোৱালৈকে সিজাই দিলোঁ ভালদৰে। এয়া সিজাই হোৱাৰ পাছত এনেদৰে বাতি এটাত লৈ অলপমান খাই ল'লোঁ। তাৰপিছত দুপৰীয়া ভাত সাজৰ কাৰণে দুপৰীয়া ভাত সাজ খাবলৈ ল'লোঁ। এইটো ভিডিঅ' ইমানতে মই সামৰণি মাৰিছোঁ। বাই বাই।